ইটিভেনৰ চৰিত্ৰতে শেষ কৰিছিলো নহয় জানো, বুজিছানে? এতিয়া আমি যোৱা ক্লাছত যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাই কাহিনীতকৈ চৰিত্ৰক বেছি গুৰুত্ব দিছিল, চৰিত্ৰৰ বিশিষ্টতা প্ৰকাশ তেওঁৰ উদ্দেশ্য আছিল, গতিকে আমি যোৱা ক্লাছত আমি চৰিত্ৰখিনি আলোচনা কৰিছো আৰু এতিয়া আমি জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই নাটকখন এখন ৰোমান্টিক নাটক হয়নে নহয়, আধুনিক ৰোমান্টিক নাটক, গতিকে জ্যোতিপ্ৰসাদৰ প্ৰতিখন নাটকতে সমকালীন সাহিত্যৰ ৰোমান্টিক প্ৰভাৱ আৰু পাশ্চাত্যৰ একাধিক নাট্যকাৰৰ মানে প্ৰভাৱ সাদৃশ্য লক্ষ্য কৰা যায়। দৰাচলতে কি হয়, সমসাময়িক সাহিত্য চেতনাৰ প্ৰভাৱৰ পৰা কোনো লেখকেই সম্পূৰ্ণভাৱে মুক্ত নহয় আৰু জ্যোতিপ্ৰসাদৰ ক্ষেত্ৰতো আমি সেইটো দেখিবলৈ পাওঁ। এতিয়া অসমীয়া সাহিত্যৰ ৰোমান্টিক ভাবাদৰ্শৰ পৰা জ্যোতিপ্ৰসাদ মুক্ত নাছিল, যদিও তেখেত কেৱল লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰাহে প্ৰভাৱান্বিত হোৱা আমি স্পষ্টভাৱে দেখিবলৈ পাওঁ। আৰু বেজবৰুৱাৰো গোটেইকেইখন নাটকৰ নহয়, তেওঁ কেৱল মাত্ৰ জয়মতী কুঁৱৰী নাটকৰ কিছু প্ৰভাৱ, বিশেষকে নগা পাহাৰ আৰু ডালিমিৰ স্বপ্ন মন্দিৰৰ ৰোমান্টিক পৰিৱেশৰ প্ৰভাৱৰ বাহিৰে আন একোৱেই জ্যোতিপ্ৰসাদ আগৰৱালাক আকৰ্ষণ কৰিব পৰা নাই। গতিকে বেজবৰুৱাৰ আলফুলীয়া কল্পনাৰ কন্যা হৈছে ডালিমি, আৰু ডালিমিয়ে জ্যোতিপ্ৰসাদ আগৰৱালাৰ কাৰেঙৰ লিগিৰি নাটকতো ভূমিকি মৰা আমি দেখিবলৈ পাইছো। আৰু ৰূপালীম নাটকত ৰূপালীমৰ মাজেদি আমি ডালিমিৰ চৰিত্ৰৰ কিছু আভাস ফুটি উঠা আমি দেখো। বেজবৰুৱাৰ জয়মতী কুঁৱৰীৰ তৃতীয় অংকৰ পঞ্চম দৰ্শন আৰু চতুৰ্থ অংকৰ তৃতীয় দৰ্শনৰ আমি গদাপাণি আৰু ডালিমিৰ কথোপকথনৰ জৰিয়তে আমি তেওঁলোকৰ যি সুকোমল অনুভূতি, সেই অনুভূতিয়ে ৰূপালীম নাটকৰ প্ৰথম অংকৰ তেনেই আৰম্ভণিতে মায়াব আৰু ৰূপালীমৰ কথোপকথনৰ মাজেৰে প্ৰকাশ পাইছে। গতিকে বেজবৰুৱা ডালিমি সহজ সৰল পাহাৰীয়া কন্যা, আৰু এই ডালিমিয়ে নাজানে পৰ্বতীয়া জুৰিটিনো ক'লৈ বৈ গৈছে। গদাপাণিৰ প্ৰতি ডালিমিৰ আকৌ প্ৰশ্ন, ডালিমিয়ে প্ৰশ্ন কৰিছে, পৰ্বতীয়া জুৰিটিয়ে লুইতৰ লগত মিলি গৈনো কি কৰিব। ৰূপালীম নাটকৰ ৰূপালীম চৰিত্ৰটো আমি আলোচনা কৰিলে দেখিবলৈ পাওঁ, ঠিক ৰূপালীমৰো তেনেকুৱা শিশু সুলভ প্ৰশ্ন আৰু উৎকণ্ঠাৰ অন্ত নাই। ৰূপালীমেও নাজানে খংনো উঠে ক'ত, ৰূপালীমৰ খং মূৰতো উঠে ভৰিটো উঠে। আমি শিশুসকলক কেতিয়াবা খং কেনেকৈ উঠে বুলি ক'লে সিহঁতে দাঁত মূৰ কামুৰি হাত দুটা মুঠি মাৰি এনেকৈ দেখুৱায়, হয় নহয়, এনেকৈ দেখুৱায়, হয় নহয়। ঠিক তেনেকৈ আমাৰ ৰূপালীমেও কেনেকৈ খং উঠে, সেই খংটো ৰূপালীমে কৈছে যে তেওঁৰ খং মূৰতো উঠে, তেওঁৰ খং ভৰিটো উঠে। ভৰিত উঠাটো আমি নাটকখনত দেখিবলৈ পাইছো, এইটো এটা প্ৰমাণ সিদ্ধ কথা, কাৰণ নাটকত খং উঠাৰ বাবেই ৰূপালীমে যেতিয়া বাঁহীটো কথা কৈছিল বা বাঁহীটো তেওঁ জীৱনৰ সৰ্বস্ব বুলি কৈছিল, ৰূপালীমক তুচ্ছ জ্ঞান কৰা বুলি ভাবি তেতিয়া ৰূপালীমে খঙতে মায়াবৰ পেপাটো ভৰিৰে গচকি ভাঙি পেলাইছিল। বেজবৰুৱাৰ ডালিমিয়ে প্ৰতিধ্বনি কি নাজানে, মানে ইকো প্ৰতিধ্বনিত হোৱা কি সেইটো নাজানে। তাই হাঁহিটোৱে যদি পৰ্বতৰ বুকুত ঠেকা খাই প্ৰতিধ্বনিত হয়, তেতিয়া ডালিমিৰ হাঁহিটোৱেও গদাপাণিৰ বুকুত ঠেকা খাই প্ৰতিধ্বনিত হয়নে বাৰু? ডালিমিৰ এনেকুৱা শিশু সুলভ
কোমল অনুভূতি আমি রূপালীম নাটকতো আমি দেখিবলৈ পাইছো। রূপালীমৰ প্ৰশ্ন, যোনটোৱে যে ইমান পোহৰ বিলাই থাকে, এই পোহৰবোৰ ঢুকাই নাযায় কিয়? প্ৰশ্নৰ ওপৰত প্ৰশ্ন তুলিছে ডালিমিয়ে। সোনকালে খাই বৈ গদাপানীৰ সৈতে চিকাৰলৈ যায় যাব খোজে। আৰু ৰূপালীমেও আমি ৰূপালীম নাটকৰ প্ৰথম দৃশ্যটোতে দেখিবলৈ পাইছো, যেতিয়া জোনাফাই মায়াবক কৈছিল যে তুমি যদি ডালিমিক বিয়া কৰিবলৈ মন কৰা তেতিয়াহ'লে তুমি এজন সবল সুঠাম পুৰুষ হিচাপে পৰিচয় দিব লাগিব আৰু বাঘৰ মূৰ এটা কাটি আনি দিব লাগিব। আৰু মায়াব মান্তি হৈছিল আৰু বাঘ চিকাৰলৈ যাবলৈ ওলাইছিল। তেনে মুহূৰ্তত আমি নাটকখনত দেখিবলৈ পাইছো ৰূপালীমেও কৈছে ময়ো চিকাৰলৈ যাওঁ। গতিকে ডালিমিয়ে কেতিয়াবা কেতিয়াবা ভয় কৰে। ডালিমিয়ে তাইৰ কেঁচা সোণ মানে গদাপানীয়ে কেতিয়াবা তাইক জানোচা এৰি থৈ যায়। এৰি থৈ গ'লে কি হ'ব? ডালিমিয়ে কেতিয়াও জীয়াই নাথাকে। ডালিমিৰ কথা কেঁচা সোণ, তাই যদি গুচি যায়, কেঁচা সোণে যদি তাইক এৰি গুচি যায়, তেনেহ'লে ডালিমি আৰু ইহ সংসাৰত নাথাকে, তাই জুৰিৰ পানীৰ সৈতে মিলি যাব। ডালিমিয়ে কৈছে মোৰ কেতিয়াবা ভয় লাগে, কেনেবাকৈ তুমি আমাক এৰি গুচি গ'লে ডালিমি আৰু ইয়াত নাথাকে, এই জুৰিৰ পানীৰ সৈতে ডালিমি ক'ৰবালৈ গুচি যাব। জয়মতী নাটকৰ চতুৰ্থ অংকৰ তৃতীয় দৰ্শনত এয়া ডালিমিৰ উক্তি। ৰূপালীমৰো ডালিমিৰ দৰে একেই কথা, মায়াব গুচি গ'লে তাই কাৰ লগত থাকিব? গদাপানী ডালিমিয়ে যিদৰে অভিন্ন হৃদয়ৰ সৈতে বান্ধোনত আবদ্ধ হৈ আছে, ৰূপালীমো সেইদৰে মায়াবৰ সৈতে একাত্মক বান্ধোনেৰে বান্ধ খাই আছে। ৰূপালীমে কৈছিল কেলৈ গুচি যোৱা, তুমি গুচি গ'লে মই কাৰ লগত থাকিম? প্ৰথম অংকতে তাই তেনেকৈ মায়াবক কৈছে। আৰু আমি বেজবৰুৱাৰ জয়মতী নাটকৰ ডালিমিৰ সাজপাৰলৈ যদি লক্ষ্য কৰোঁ, সেই সাজপাৰৰ একে নহ'লেও ঠিক তেনেকুৱাই ৰূপালীম নাটকৰ ৰূপালীমেও পৰিধান কৰিছে। ডালিমিৰ ঘোঁৰাত আছে ফুল, ডালিমিৰ মূৰত ফুল, ডালিমিৰ ডিঙিত ফুল, হাতত ফুল, আৰু আছে হাতত ধানুকাৰ। নাট্যকাৰৰ ভাষাত ডালিমি হৈছে প্ৰকৃতিৰ মায়া কুঁৱৰী। ডালিমিৰ দৰে জ্যোতিপ্ৰসাদৰ ৰূপালীমো বসন্তৰ কুঁহিপাতৰ দৰে কুমলীয়া দীপলিপ এগৰাকী ছোৱালী। ৰূপালীমৰ উদ্ৰতা মিচিকি হাঁহিৰে বোলোৱা, গাত আঁঠুমুৰীয়া চিত্ৰ বিচিত্ৰ মেখেলা, বুকুত চিত্ৰ বিচিত্ৰ মেৰণি, গাত এখন পাতল কাপোৰ। ডালিমী আৰু ৰূপালীমৰ সাজপাৰ হুবহু একে নহ'ব পাৰে, কিন্তু লয় লাহত আমি দুয়োটা চৰিত্ৰৰ মাজত বহু সাদৃশ্য লক্ষ্য কৰোঁ। পাৰ্থক্য এটাই আছে, সেইটো হৈছে ডালিমী হৈছে 11 বছৰীয়া কিশোৰী। যৌৱনৰ মাদকতাৰ পৰা ডালিমী বহু দূৰত, আৰু ৰূপালীমৰ সাজপাৰে কয় ৰূপালীম কিশোৰী নহয়, তাই এগৰাকী সুৰসী গাভৰু, যৌৱনৰ দুৱাৰ দলি পাৰ হৈ প্ৰথম খোজ দিয়া যুৱতী। সেইবাবে আমি চৰিত্ৰ দুটাৰ মাজত আমি অৱলোকন কৰিলে দেখা পাওঁ ডালিমিয়ে চিকাৰত পখিলা ধৰিবলৈ বিচাৰে, আৰু পখিলা খাবলৈ নহয় আলফুলকৈ ধৰি আনি তাই চাব অলপ সময় আৰু তাৰপিছত ঘূৰাই দিব। গতিকে ৰূপালীমৰ হৃদয়ে কিন্তু ফুল বিচৰাতকৈ কেঁচুৱাহে বিচাৰে, কাৰণ পৈণত বয়সৰ ৰূপালীম প্ৰেমিক মায়াবৰ আগত কেঁচুৱাৰ প্ৰতি থকা তাইৰ যিটো হাবিয়াস, সেই হাবিয়াস প্ৰকাশ কৰি কৈছে ৰূপালীমে কৈছে আমাৰ বায়ে আহিছে, আজি বাইৰ লগত এটা অকণমান ল'ৰা আনিছে, সি বৰ অকণমান, সি কথা ক'বকে নোৱাৰে, মই কোলাত ল'লে সি কান্দে, সি কান্দিলে মই তাৰ মুখত আঙুলিটো সুমুৱাই দিওঁ, মায়াব তাক মোৰ বৰ ল'বৰ মন গৈছে,
মই এবাৰ আহোঁতে তাক অহুৰাত ভৰাই লৈ আহিম দেই। গতিকে ৰূপালীমৰ এইখিনি কথাই প্ৰমাণ কৰে যে ৰূপালীম ইতিমধ্যে কৈশোৰ পাৰ হৈ যেন যৌৱনৰ ৰিণিকি ৰিণিকি পোহৰ দেখা এগৰাকী পুৰুষী গাভৰু। ৰূপালীমে কব নোৱাৰাকৈয়ে মাতৃত্বৰ মাদকতা মনৰ কোনোবা এঠাইত অনুভৱ কৰে। তদুপৰি আমি জয়মতী কুঁৱৰী নাটকত গদাপাণিয়ে ডালিমীৰ যৌৱনৰ আকৰ্ষণ ক'তো অনুভৱ কৰা দেখা নাই, কাৰণ আমি দেখিছোঁ ডালিমী এগৰাকী 11 বছৰীয়া কিশোৰীহে, যি পখিলা খেদা খেদি ফুৰে, যি লয়লাস ভংগীৰে প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজত উমলি ফুৰে। গতিকে সেই ডালিমীৰ মাজত গদাপাণিয়ে যৌৱনৰ আকৰ্ষণ অনুভৱ কৰা নাই। কিন্তু জয়মতী কুঁৱৰী নাটকত আমি দেখো যে মায়াব আৰু মণিমুগ্ধ দুয়োজনে ৰূপালীমৰ যৌৱনৰ মাদকতা অনুভৱ কৰিছে। যি নহওক, এইখিনি পাৰ্থক্য থাকিলেও ৰূপালীমৰ আৰ্হি আৰু প্ৰেৰণা বহুখিনি ডালিমীৰ পৰা যে গ্ৰহণ কৰা তাত সন্দেহ নাই। ৰূপালীম নাটকত জয়মতী নাটকৰ ৰোমান্টিক অনুভূতিৰ প্ৰকাশ আমি পুৰুষ চৰিত্ৰসমূহৰ মাজতো দেখিবলৈ পাওঁ। ৰূপালীম নাটকৰ মায়াবৰ ৰোমান্টিক ভাৱানুভূতি জয়মতী কুঁৱৰীৰ নাটকৰ কুঁৱৰীৰ নাটকত গদাপাণিয়ে যেন আত্মপ্ৰকাশ কৰিছেহি। মায়াবয়ে কৈছিল যে মোৰ হিয়াৰ মাজত সোমাই থকা ৰূপালীমীয় ৰূপালীমৰ মাতৃয়ে এই পেপাৰ বিন্ধাই বিন্ধাই ওলাই আহি তোমাৰ দৰেই এই পেপাটিয়ে তোমাৰ গীতকে গাই শুনাইছিল। ৰূপালীম, তুমি কিয় ইমান নিমৰমীয়াল বাৰু? তুমি অকলৈ এৰি থৈ গ'লে তুমিয়ে হৈ পেপাটিয়ে মোক কটনো ইননি বিননিৰে ব্যাকুল কৰি থৈছিল। প্ৰথম অংকতে মায়াবয়ে এইখিনি কথা ৰূপালীমক কৈছিল। আৰু এইখিনি কথাৰ মাজত ৰোমান্টিক ভাৱানুভূতি প্ৰকাশ ঘটা আমি দেখিবলৈ পাইছো, যিখিনি জয়মতী কুঁৱৰী নাটকৰ গদাপাণিৰ মুখত দিয়া তৃতীয় অংকৰ দ্বিতীয় দৰ্শনৰ দীঘল চকুক্তিৰ অনুভূতিৰ মাজত নিহিত হৈ আছে। দৰাচলতে ৰোমান্টিক অনুভূতি প্ৰকাশৰ ক্ষেত্ৰতহে সামান্যভাৱে গদাপাণিয়ে মায়াবৰ মাজত লুকি আহিছে। মায়াব আৰু গদাপাণিৰ দুয়োটা চৰিত্ৰৰ তুলনা আমি যদি কৰোঁ, তেতিয়াহ'লে দুয়োটা চৰিত্ৰক সম্পূৰ্ণ আমি এক বুলি ক'ব নোৱাৰোঁ, কাৰণ গদাপাণিৰ চাৰিত্ৰিক দৃঢ়তা, ব্যক্তিত্ব আৰু বৈচিত্ৰ আদি দিশত আমি গদাপাণিৰ লগত মায়াবৰ বহুত মিল পাওঁ। গতিকে শিশুসকলৰ অনুভূতিৰ কোমলতা আৰু ৰোমান্টিক আৱেশৰ দিশত আৰু ডালিমী আৰু ৰূপালীম তেনেই ওচৰ চপা। আনকি ডালিমীৰ মাজেদিও প্ৰকাশ পোৱা আলফুলীয়া ৰোমান্টিক কল্পনাৰ বাবে ৰূপালীমক ডালিমীৰে প্ৰতিধ্বনি যেন আমাৰ ধাৰণা হয়। বেজবৰুৱাৰ জয়মতী কোঁৱৰৰ নাটকৰ ৰোমান্টিক কল্পনাৰ অন্তঃস্পৰ্শী আবেদনৰ উপৰিও জয়মতীৰ মৃত্যু যন্ত্ৰণাৰ লগত আমি ৰূপালীমৰ মৃত্যু যন্ত্ৰণাৰ বহুখিনি সাদৃশ্য দেখিবলৈ পাম। জয়মতী এগৰাকী সতীসাধ্বী, নিষ্পাপ এটি নাৰী চৰিত্ৰ, স্বামী ভক্তা, স্বামীৰ প্ৰতি থকা অগাধ ভালপোৱাৰ জ্বলন্ত নিদৰ্শন হৈছে জয়মতী। কাৰণ ল'ৰা ৰজাৰ অত্যাচাৰেও জয়মতীৰ মুখৰ পৰা স্বামী গদাপাণি ক'তনো লুকাই আছে সেই কথাষাৰ উলিয়াব নোৱাৰিলে। কেৱল নিৰ্যাতনৰ উপৰি নিৰ্যাতন, আৰু সেই নিৰ্যাতন সহ্য কৰিয়েই গদাপাণিৰ নাম নোলোৱাকৈয়ে জয়মতীয়ে মৃত্যুক সাৱটি ল'ব লগা হৈছে। গতিকে জয়মতীৰ ব্যক্তিকেন্দ্ৰিক স্বাৰ্থপৰতা, কাৰণ তাইৰ স্বামীক কেতিয়াও হেৰুৱাব নোখোজে, নিজে হেৰাই যাব কিন্তু স্বামীক কেতিয়াও হেৰুৱাব নোখোজে। আৰু ৰূপালীমৰ দৰে আমি নিষ্কলুষ নাৰীৰো মৃত্যু হোৱা আমি দেখিবলৈ পাইছো। একেই ৰাজশক্তিৰ স্বাৰ্থপৰতাৰ বাবেই, একেই ব্যক্তিকেন্দ্ৰিক স্বাৰ্থপৰতাৰ বাবেই, কাৰণ আমি জয়মতী কুঁৱৰী আৰু ৰূপালীম দুয়োখন নাটকতে আমি তেজিক ৰস আমি সৃষ্টি হোৱা দেখিবলৈ পাইছো। দুয়োখন নাটকতে
আমি দেখিছো যে জয়মতী নাটকত নৰৰজাৰ অত্যাচাৰত জয়মতীয়ে প্ৰাণ হেৰুৱাইছে, আৰু ৰূপালীম নাটকত ইতিভেনৰ ঈৰ্ষাজনিত জুপকাঠত ৰূপালীমে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। যদিও ইতিভেনে ৰুকুমী ৰাজ্যৰ ৰুকুমী গাভৰুৰ সতীত্ব ৰক্ষাৰ বাবে ইতিভেনে মণিমুগ্ধৰ সৈতে যুদ্ধত লিপ্ত হৈছে, আৰু নিজৰ ক্ষুদ্ৰ স্বাৰ্থ বিসৰ্জন দি ৰূপালীমে বৃহৎ স্বাৰ্থৰ খাতিৰত মণিমুগ্ধ মায়াৱ জোনাফা ইতিভেন আৰু ৰুকুমী ৰাজ্য প্ৰজাক বচাবৰ কাৰণে নিজক মণিমুগ্ধৰ ওচৰত সমৰ্পণ কৰিছে। শেষত মণিমুগ্ধই ৰূপালীমৰ ওচৰত হাৰ মানি ৰূপালীমক এৰি দিছে, আৰু ৰূপালীম পুনৰ স্বৰে হলে উভতি আহিছে। কিন্তু ৰুকুমী ৰাজ্যই বিশেষকে ইতিভেনে এই ক্ষেত্ৰত অগ্ৰভাগ লৈছে। ৰূপালীমক কোনো কাৰণতে সতী বুলি তেওঁ স্বীকাৰ কৰিব পৰা নাই, যাৰ বাবে তেওঁ গুহা জোনাফাৰো সমৰ্থন আদায় কৰিবলৈ তে কি শাস্তি হোৱা উচিত বা শাস্তি হবনে নহয় এই কথা জোনাফাৰ আগত ব্যক্ত কৰিছে। আৰু সৰল জোনাফা আদৰ্শৰ পৰিপন্থী নীতিৰ প্ৰতি শ্ৰদ্ধাশীল জোনাফাই সেই ৰূপালীমৰ মুখ নাচাওঁ বুলি কৈছে, আৰু ইতিভেনক শাস্তি প্ৰদান কৰিবলৈ অনুমতি প্ৰদান কৰিছে। আৰু শেষত ইতিভেনে মৃত্যুদণ্ডৰে ৰূপালীমক দণ্ডিত কৰি নিজৰ ঈৰ্ষাৰ জোপকাঠিত ৰূপালীমক পুৰি শেষ কৰি নিঃশেষ কৰি পেলাইছে। গতিকে ৰোমান্টিক কোমলতাৰে পাঠক দৰ্শকৰ হৃদয় কোমল কৰি তোলাৰ পিছত জীৱনৰ কৰুণ পৰিণতি প্ৰদৰ্শনৰ যোগেদি পাঠকক বা দৰ্শকক কাৰুণ্য উপলব্ধি কৰোৱাই গভীৰ জীৱন বোধৰ উপলব্ধি কৰাবলৈ দুয়োখন নাটকতে যত্ন কৰা দেখা গৈছে। ৰস সৃষ্টি আৰু ভাৱৰ বৈচিত্ৰৰ দৰেই দুয়োখন নাটকৰ দুয়োগৰাকী নাট্যকাৰৰ দৃষ্টিভংগীৰ পাৰ্থক্য আছে। জয়মতী কুঁৱৰী নাটক আৰু ৰূপালীমৰ দৰে সমাজৰ সৎ আৰু নিৰী শ্ৰেণীৰ মানুহৰ জীৱন কেন্দ্ৰিক ভোগবাদী আৰু নৃত্যই সামন্ত শ্ৰেণীৰ হাতত কেনেকে নিঃশেষ হৈ যায় তাৰ এই প্ৰতিচ্ছবি আমি দুয়োখন নাটকতে প্ৰকাশ হোৱা দেখিবলৈ পাইছো। মুঠতে আমি দুয়োখন নাটক যদি তুলনা কৰি চাওঁ তেতিয়াহ'লে আমি কাহিনীৰ পৰিকল্পনা চৰিত্ৰৰ সৃষ্টি আদি সকলো দিশতে ৰূপালীম নাটকৰ বাবে বেজবৰুৱাৰ নাটকৰ সম্পূৰ্ণ আৰ্হি গ্ৰহণ কৰা নাই। জয়মতী কুঁৱৰী নাটকৰ ৰোমান্টিক আবেদনৰ প্ৰভাৱ ৰূপালীম নাটক প্ৰভাৱৰ পৰা ৰূপালীম নাটক যে মুক্ত নহয় সেই কথা কিন্তু আমি মানি ল'বই লাগিব। বেজবৰুৱাৰ জয়মতী নাটকৰ কাহিনীকে জ্যোতিপ্ৰসাদে জয়মতী নামৰ চিনেমাখনত ৰূপ দিয়াৰ বাবে হয়তো বেজবৰুৱাৰ নাটকৰ প্ৰভাৱ ৰূপালীম নাটকৰ ওপৰত পৰা দেখা যায়। এটা কথা ঠিক যে নাট্যশিল্প আৰু জীৱন শিক্ষাৰ দিশত জয়মতী কুঁৱৰী আৰু ৰূপালীম নাটকৰ দূৰত্ব খুব বেছি। দুয়োখন নাটকৰ কলাৰ দিশত দূৰত্ব বৰ বেছি নহয়, মাত্ৰ 20 বছৰমানৰহে আগপিছ। কিন্তু কাৰ্যবস্তু ৰূপবস্তু ভাৱবস্তু দিশত জয়মতী কুঁৱৰীতকৈ ৰূপালীম বহু পৃথক আৰু বহুত নতুন, আৰু নাট্যকাৰৰ ই এক সৃষ্টি। গতিকে কেতিয়াবা তোমালোকৰ ৰূপালীম নাটকৰ ওপৰত কোনোবা নাট্যকাৰৰ প্ৰভাৱ পৰিছে নেকি যদি প্ৰশ্ন আহে, তেতিয়াহ'লে আমি অন্যান্য নাটকৰ কথা আমি নকওঁ, কেৱল মাত্ৰ বেজবৰুৱাৰ নাটকৰ জয়মতী কুঁৱৰী নাটকখনৰ বিশেষকৈ ডালিমী চৰিত্ৰটোৰ প্ৰভাৱ আমি ৰূপালীম নাটকত পৰা আমি দেখিবলৈ পাইছো। তাক তোমালোকে যুক্তি সহকাৰে প্ৰদৰ্শন কৰিব লাগিব। আচ্ছা, এতিয়া জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰূপালীম নাটকৰ কাহিনী বিন্যাসৰ নিপুণতা, চৰিত্ৰ সৃষ্টিৰ কলাসুলভতা আৰু ৰোমান্টিক আৱেশৰ দৰে আমি আন এটা বস্তু দেখিবলৈ পাওঁ, সেইটো হৈছে পবিত্ৰময় আৱেশ। ৰূপালীম নাটকত নৰ নাৰীৰ প্ৰেমৰ এক
গভীর আবেদন অনুভূত হয়। রূপালীম নাটকত আমি আদেশ আদি রস বা সিংগার রসে স্থান লাভ করেছে যদিও তাত আমি বীৰ রস, ভয়ানক রস, করুণ রসর প্রাধান্য আমি রূপালীম নাটকের মাজত উজলি উঠা আমি দেখিলে পাইছো। কিন্তু সেয়ে হলেও আমি নাটকখন আলোচনা করে গৈ গৈ শেষ অঙ্কত আমি উপলব্ধি করো নিরপরাধী চরিত্র রূপালীম করুণ মৃত্যু। গতি নাটকখনত রূপালীমৰ জীৱনৰ চৰম যি সংঘাত আৰু সেই সংঘাতৰ পৰিণতিও যে কৰুণ সেয়া ৰূপ আমি দেখিবলৈ পাওঁ। আৰু এই নাটকখনত বিভিন্ন ঠাইত আদি ৰস, বীৰ ৰস, ভয়ানক ৰসৰ সমাৱেশ ঘটিলেও কিন্তু রূপালীম নাটকখনত আমি করুণ রসে দেখিবলৈ পাওঁ। গতি রূপালীম নাটকখন এখন করুণ রসাত্মক নাটক বুলি আমি কম। এতিয়া রূপালীম নাটকখনে কেবল কাব্যিক রসৰ বাবে কবিত্বময়তা লাভ কৰিছে এনে নহয়, ইয়াত আছে পরিবেশ নির্মাণ, সংলাপ আৰু গীতিধর্মিতা। গতি রূপালীম নাটকৰ সকলোবিলাক দিশ সামৰি আমি নাটকখনৰ এটা বস্তু লক্ষ্য কৰিব লাগিব, সেইটো হৈছে মঞ্চ নিৰ্দেশনা। মঞ্চ নিৰ্দেশনাই বহু কথাই কয়। গতি মঞ্চ নিৰ্দেশনা সুপরিকল্পিত হওয়ার বাবে কবিত্বময় পরিবেশ রচনা করার ক্ষেত্রত নাট্যকারে সফলতা লাভ কৰিব পাৰিছে। আমি প্রথম অঙ্কতে আমি দেখিছো যে দুই পর্বতর মাজর এখন নৈ পাৰর ৰুকুমি গাঁও, নির্মল আকাশ, জুনের কোমল ক্রান্তিত বিল, জানর রূপালী পানি, পর্বতীয়া নৈর কলকলনি, বতাহর ফুরফুরনির এক এক সুমধুর স্বপ্ন স্বপ্ন যেন লগা আবেগ আমি প্রথম অঙ্কতে দেখিবলৈ পাইছো। আর এই আবেগ এই পরিবেশর পানি জুয়লির এটা শিলর এচটা শিলত বহি মায়াবে পেপা বজাই আছে, অপেক্ষা কালৈ রূপালীম আহিব রূপালীম। গোটেই পরিবেশটুয়ে কাব্যিক, কারণ তাত মায়াবে পেপা বজায় বজায় থাকি কোনো মুহূর্তত পুচ পিচ করে দূরণিলৈ ডিঙি মেলি চাইছিল, আকৌ পেপা বজাইছিল। এনেকৈয়ে অপেক্ষা মুহূর্তবোৰ বৰ শিহৰণকাৰী। গতি অপেক্ষা কৰি কৰি কলে কৰিছিল রূপালী মনে, রূপালীম আহিব রূপালীম আহিব। বাহির মধুর টান, বাহির সুরের মাঝে মাঝে রূপালীমক যেন আহ্বান করেছে। এনেতে দূরণির পৰা নৈৰ বুকুৱেদি বৈ আহে এটা নারী কণ্ঠৰ এটা মৃদু মধুৰ গীত। জিৰ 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 তাতে নিজৰি, জিৰ জিৰ নিজৰি ও এই গীতটোৱে এইটো গীতটো গাই গাই রূপালীমে কমহ মায়াবৰ ফালে আগবাঢ়ি আহে, আৰু মায়াবৰ বাহিয়ে বাহিৰ সুৰে যেন তাইক আগবাঢ়ি আহিবলৈ বাধা দিয়ে, এয়া মোৰ কথা নহয়, এয়া রূপালীমৰ কথা। যে প্ৰথম অংকৰ এই মঞ্চ নিৰ্দেশনাই দৰ্শকৰ মনত এটা সুন্দৰ ভাৱানুভূতিৰ সৃষ্টি কৰি এটা অনুভূতিৰ শিহৰণ জগাই তোলে। প্ৰথম অংকৰ দৰেও আমি দ্বিতীয় অংকটো এনে মঞ্চ নিৰ্দেশনা সু পৰিৱেশিত হোৱা আমি দেখিবলৈ পাওঁ। ৰুকুমি গাঁৱৰ দ্বিতীয় মঞ্চ পরিকল্পনা হৈছে রুকুমি গাঁৱৰ বুহা জোনাফাৰ চোতাল, আৰু ওপৰত আছে নীলা আকাশ, দূৰত সেউজীয়া পাহাৰ, আৰু এনে এটা পৰিৱেশৰ মাজতে সজোৱা চোতালত কেইজনীমান ৰুকুমি ৰুকুমি গাভৰু তেওঁলোকে উৰলত ধান খুন্দিছে, আৰু যুবতী কেইজনীয়ে উৰলত ধান খোলাৰ লয়লাস, যৌৱন সুলভ সফলতা, মুখত যৌৱনৰ উন্মাদনা, প্ৰকাশক কোমল কান্ত গীত, আৰু এঠাইত বহি লৈ তাত বৈ থকা ৰূপালীম, মাজে মাজে তেওঁ আটাইকেইজনী গাভৰুৰ হাঁহি শিকিন ডালি, তেওঁলোকে আনন্দৰে
তেওঁলোকে নিজৰ নিজৰ কৰ্মত ব্যস্ত। এনে এটা প্ৰাকৃতিক পৰিৱেশতে ৰূপমী যুৱতীৰ মন প্ৰাণ উপচাই হাঁহি ধেমালিৰে গোটেই পৰিৱেশটো এটা কবিত্বময় কৰি তুলিছে। আমি নাটকখনৰ তৃতীয় অংকলৈ যদি মন কৰোঁ, তৃতীয় অংকৰ মঞ্চ নিৰ্দেশনাও নিৰ্দেশনাৰ বৰ্ণনাৰো কাব্যিক অনুভূতিৰে উপচা। তৃতীয় অংকৰ পটভূমি হৈছে ৰূপমী ৰজাৰ মুকলি ফুলনি। ৰূপমী ৰাজ্যৰ ৰজাই আমোদ প্ৰমোদতে নিজৰ জীৱন উপভোগ কৰিব বিচাৰিছিল, গতিকে এটা আদেশময় পৰিৱেশত লিগিৰিৰ হাতৰ সুৰা পান কৰি তেওঁ নিজৰ আনন্দখিনি উপভোগ কৰিবলৈ উঠি পৰি লাগিছিল। গতিকে সেইখিনি সময়ত তেওঁ কিবা খলপীয়া নানান বৰণেৰে চিত্ত বিচিত্ৰ কোঠালীত বহি আমোদ কৰি আছিল আৰু লিগিৰিয়ে তেওঁক আপং যোগাৰ ধৰিছিল। ৰজাৰ চৌকাষে আছিল ৰজাৰ বিষয়াবিলাক আৰু বিভিন্ন গাভৰুৱে নৃত্য কৰি হাঁহি খিকিন্দালি কৰি ৰজাক আনন্দ দিবৰ প্ৰয়াস কৰিছিল। এনে এটা পৰিৱেশত আমোদ প্ৰিয় ৰুকুমী ৰজাৰ এই পৰিৱেশটো পূৰ্ণিমাৰ উৎসৱৰ দৰে এই পৰিৱেশটো কাব্যিক বুলি আমি ক'ব লাগিব। আৰু এই পৰিৱেশে দৰ্শকৰ মনতো এক কোমল কাব্যিক অনুভূতি ৰঞ্জিত কৰি তোলে। আমি মঞ্চৰ কলা কৌশলে আমাৰ দৰ্শকৰ মাজত তোলা যি কাব্যিক অনুভূতি, সেই কাব্যিক অনুভূতি আমি ৰূপালীম নাটকৰ এই তৃতীয় অংকটো আমি দেখিবলৈ পাওঁ। ৰূপালীম নাটকখন সাতটা অংক আছে, তাৰে চতুৰ্থ অংকটো বৰ্ণনাও আমি পূৰ্বৰ অংককেইটাৰ দৰে চিত্তাকৰ্ষক আৰু কাব্যিক বুলি আমি ক'ব পাৰোঁ। কাৰণ এইটো অংকৰ পটভূমি হৈছে মণিমুগ্ধৰ কাৰেঙৰ এটা সুবৰ্ণময় ব্ৰহ্মদেশীয় কাৰুকাৰ্য ঘটোৱা কোঠা, আৰু এই কোঠাটো সোণৰ পাতেৰে ছটা। সোণৰ ওপৰত নীলা ৰঙৰ কজলা নানান ধৰণৰ পাথৰ বা মণি ঘটোৱা আছে, আৰু খোলা খিৰিকীৰে অহা জোনৰ পোহৰে কোঠাটো ঈষৎ পোহৰ কৰে। ৰাজকীয় সাজ সজ্জাৰে পৰিপূৰ্ণ আৰু জোনৰ পোহৰেৰে উদ্ভাসিত কোঠাৰ একোণত লিগিৰিৰ হাত বুলনিত বীণাৰ ঝংকাৰ আৰু মুখত অ সখী আজি যৌৱন বনজুৰি বসন্ত মঞ্জুৰি পাতে বৰণৰে মেলা গীতৰ সূচনা। গতিকে চতুৰ্থ অংকৰ এই পটভূমিটো আমি দেখিবলৈ পাওঁ এক গীতিময় পৰিৱেশ, এক কাব্যিক আবেদন। ৰূপালীম নাটকৰ আমি পঞ্চম অংকৰ পটভূমিটোলৈ চাওঁ। পঞ্চম অংকৰ পটভূমি কিন্তু ৰাজকালীন নহয়, প্ৰকৃতিৰ মুকলি আকাশৰ তলতো নহয়। এই অংকৰ পটভূমি প্ৰান্ত দেশৰ সীমাৰ ওচৰৰ এখন অগাধ জাৰণী। এই জাৰণীত আছিল কোন? ৰুকুমী ৰাজে ভয়ত পলাই গৈ এই জাৰণীতে আশ্ৰয় লৈ আছিল, আৰু এই জাৰণীখন ডাঠ হলেও কিন্তু চকামকা ৰ'দৰ পোহৰে আৰু আৰণ্যিক গহীন পৰিৱেশৰ বৰ্ণনাৰে এই অংকটো কাব্যিক মুখৰ কৰি তুলিছে। আৰু প্ৰাকৃতিক পৰিৱেশৰ বৰ্ণনাৰে চিত্ৰধৰ্মী কৰি তোলা পঞ্চমংগৰ এই পটভূমি নাটকৰ ঘটনাৰেও ঘটনাৰ ইংগিতো এই পটভূমিয়ে বহন কৰে। ৰূপালীম নাটকৰ কাহিনীৰ অধিক অংশৰ পটভূমি ৰজা ৰাজকাৰেং, ষষ্ঠ অংকৰ পটভূমি মণিমুগ্ধৰ পাহাৰৰ এটা প্ৰকাণ্ড সুসজ্জিত কোঠা, কক্ষৰ সন্মুখত ফুলনি, ৰাতিৰ গছত কক্ষত গছাই গছাই শ শ প্ৰদীপ, কক্ষত সুসজ্জিত এখন পালেঙত সুন্দৰ সাজপাৰ পিন্ধি মণিমুগ্ধই বহি ফটিকা সেৱন
কৰিছে। সজ্জাৰ একাষত দহজনীমান যুৱতীয়ে হাতত বীণা কৰতাল বাঁহী লৈ ঐক্য তাণ্ডৱৰ লহৰ তুলিছে। মণিমুগ্ধৰ দৰে ভোগবিলাসী আৰু আমোদপ্ৰিয় ৰজাৰ মানসিকতা প্ৰকাশ এই অংকত আমি সুন্দৰভাৱে দেখিবলৈ পাওঁ। আমি প্ৰথম অংক, দ্বিতীয় অংক আৰু পঞ্চম অংকৰ পটভূমিলৈ লক্ষ্য কৰিলে আমি তাত দেখো গ্ৰাম্য সৰলতা আৰু প্ৰাকৃতিক সুষমাৰে সজোৱা। আৰু সেইদৰে তৃতীয়, চতুৰ্থ আৰু ষষ্ঠ অংকৰ পটভূমিত আমি দেখিবলৈ পাওঁ ৰাজকীয় আৰু ৰাজকীয় জকমক, মানে ৰাজকীয় উজ্জ্বলতাৰে ভৰপূৰ এক সৌন্দৰ্যময় পৰিৱেশ। কিন্তু আমি সপ্তম অংকত আমি পটভূমি ইয়াৰ পৰা বহু পৃথক, পৰিৱেশো পৃথক, ই কৰুণ ৰসসিক্ত। সপ্তম অংকত নাটকীয় কাহিনীয়ে সমাপ্তি লাভ কৰিছে। ৰুকুমী ৰাজ্যৰ পৰ্বতৰ মুকলি সমতল ভূমিত, সমতল অংশত আমি দেখিবলৈ পাইছো জনতাৰ হেঁচা ঠেলা। আনহাতে ঘোৰ, কালি, পেপা, জয়ধ্বনি শব্দৰ ঐক্যতান আমি সমতল ভূমিৰ মাজত দেখিছো। সেয়ে তল ওপৰসমূহ উপক্ৰম কৰিছে, এটা হুলস্থুলীয়া পৰিৱেশৰহে সৃষ্টি কৰিছে। পূৰ্বৰ অংককেইটাৰ দৰে কিন্তু বাদ্যযন্ত্ৰৰ ধ্বনিৰ পৰিৱেশ ইয়াত সুৰীয়া হোৱা নাই। ইয়াত মন প্ৰাণ জোৰ কৰা ৰোমান্টিক আবেদন ইয়াত দেখা দিয়া নাই। ইয়াত জনতাৰ কোলাহল আছে। ৰূপালীমৰ মৰণ যন্ত্ৰণাক উপশম কৰিবৰ বাবে এক দানৱীয় উৎকণ্ঠা আৰু বাদ্যযন্ত্ৰত ফুটি উঠিছে জীৱনৰ লোমহৰ্ষক ভয়াৱহতাৰ অৱস্থাৰ আসন্ন ইংগিত। কিন্তু সেই হলেও আমি সপ্তম অংকৰ পৰিৱেশ চিত্ৰনতো নাট্যকাৰৰ শিল্প নিপুণতাৰ স্বাক্ষৰ প্ৰকাশ উঠা আমি দেখিবলৈ পাওঁ। ইতিমধ্যে আমি দেখিছো যে ৰুকুমী ৰাইজৰ নীতিবোধজনিত নিষ্ঠুৰতা আৰু মায়াব ৰূপালীমৰ তেজিক অনুভূতিৰ এটা বাগ্ময় চিত্ৰ সপ্তম অংকৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য। আৰু সপ্তম অংকৰ যি মঞ্চ নিৰ্দেশনা আছে, সেই নিৰ্দেশনাৰ বৰ্ণনা যিদৰে চিত্ৰময়, যিদৰে ৰস সৃষ্টি, সেইদৰে চমকপ্ৰদ। গতিকে আমি সপ্তম অংকৰ মঞ্চ নিৰ্দেশনাৰ চিত্ৰময়তা, ৰস সৃষ্টি আৰু কৰুণ ভয়ানক ৰসৰ সংমিশ্ৰণত এক ৰসঘন কাব্যিক পৰিমণ্ডলৰ সৃষ্টি হোৱা দেখিবলৈ পাওঁ। গতিকে আমি ক'ব পাৰো যে ৰূপালীম নাটকত আমি পৰিৱেশৰ সুপৰিকল্পনা আমি নাট্যকাৰৰ হাতত প্ৰাণ পাই উঠা আমি দেখিবলৈ পাইছো। অকল এয়াই নে, সংলাপৰ ক্ষেত্ৰত যদি আমি লক্ষ্য কৰোঁ, জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটকৰ সংলাপবোৰ এটা মন কৰিবলগীয়া কথা। মঞ্চ নিৰ্দেশনাত সৃষ্টি হোৱা পৰিৱেশৰ দ্বাৰা নাটকখন কবিত্বময় হৈ উঠাৰ উপৰিও ইয়াৰ সংলাপেও নাটকখনক আৰু কাব্যিক গুণধৰ্মী কৰি তুলিছে। কাৰণ মায়াব, ৰূপালীম আৰু মণিমুগ্ধ এই তিনিটা চৰিত্ৰই হৈছে প্ৰেমিক চৰিত্ৰ। চৰিত্ৰ তিনিটাৰ প্ৰেমানুভূতি থকা সংলাপবোৰত আমি কল্পনাৰ কোমলতা আৰু অনুভূতিৰ সাতত্যতা আমি দেখিবলৈ পাওঁ, আবেগৰ আকুলতা আমি দেখিবলৈ পাওঁ। আৰু এই কল্পনা কোমলতা, অনুভূতিৰ সূক্ষ্মতা আৰু আবেগৰ আকুলতাই ৰূপালীম নাটককো নাটকৰ খনক কাব্যিকতা দান কৰিছে। আমি ইয়াৰ সংলাপবোৰলৈ যদি মন কৰোঁ, আমি দেখিম যে মায়াবয়ে সংলাপত কেনেকুৱা ধৰণৰ হৃদয় আবেগ প্ৰকাশ হৈছে। মায়াবয়ে ৰূপালীমক কৈছে, মায়াবয়ে কৈছে, মোৰ হিয়াৰ মাজত সোমাই থকা ৰূপালীমৰ মাতৃয়ে এই পেপাৰ বিন্ধাই বিন্ধাই ওলাই আহি তোমাৰ দৰেই এই পেপাটিয়ে তোমাৰ গীতকে মোক গাই শুনাইছিল। ৰূপালীম, তুমি কিয় ইমান নিমৰমীয়াল বাৰু? তুমি অকলৈ এৰি থৈ গলে তুমিয়ে হৈ পেপাটিয়ে মোক কটনা ইনুনি বিনুনি ব্যাকুল কৰি তুলিছিল। তাৰমানে যেতিয়া
रूपाली मे मायबर हाथर पर पेपा के लिए भरी गचक भांगी पेलैसे मायबय बड़ दुख पासी मायबर बाहीटे रूपाली मा प्रतिनिधित्व करिसे बुली कैसिल मायबर बाहिर पुरत प्रतिध्वनित हैछिल रूपाली मरे मा गतिके रूपाली मे निष्ठुर भावे बाहीटो भांगी पेलुवात मायबर बड़ दुख पासी काव्यिक कल्पना समृद्ध मायबर यह उक्तिर उपरीও আমি प्रथम अंकर मायब और रूपालीमर प्रेमानुभूति प्रकाशक যিখিনি সংলাপ আছে গোটেইখিনি সংলাপেই কাব্যময় প্রেমানুভূতিৰ তীব্ৰতাৰ বাবে বহু সময়ত এই সংলাপ সুদূৰ প্ৰসাৰী হৈ পৰে এই ক্ষেত্ৰত আমি আৰু দুটামান যদি সংলাপ আলোচনা কৰো তেতিয়া হলে স্পষ্ট হৈ পৰিব ৰূপালীমে কৈছিল বাৰু মায়াব যোনটোৱে ইমানবোৰ পোহৰ দি থাকে তাৰ পোহৰবোৰ বাৰু ঢুকাই নাযায়নে মায়াবয় কৈছিল সি পৃথিৱীখনক খুব ভাল পায় সেই কাৰণে সেই পোহৰবোৰ জোনৰ মৰম পৃথিৱীখনলৈ জোনৰ ইমান মৰম আছে সি কেতিয়াও নুঢুকায় বাৰু ৰূপালীম তোমাৰো মনত ইমান মৰম আছেনে গতিকে এই কথাখিনি সঁচাকৈয়ে হৃদয়ক চুই যোৱা কথা আবেদনশীল কথা মণিমুগ্ধ হয় রূপালীমে মায়াবক কিমান ভাল পায় বুলি সুধুতেও কিন্তু রূপালীমে হৃদয়ৰ আতিশয্যতাৰে কৈছিল যে কব নোৱাৰো খুব ভাল পাওঁ গছত যিমান ফুল আছে ডালত যিমান পাত আছে নৈত যিমান পানী আছে শূন্যত যিমান বতাহ আছে নিশাৰ আকাশত যিমান তৰা আছে গতিকে চোৱাচোন মৰমৰ সীমনা নাই কিমান ভাল পায় কিমান ভাল পোৱা সেই ভাল পোৱাৰ কোনো তোলা চালনি নাই যে এক কেজি দুই কেজি এনেকে কব তেনেকুৱা কোনো কথা নাই গতিকে কিমান ভাল পাব আকাশত যিমান তৰা আছে গছত যিমান ফুল আছে নৈত যিমান পানী আছে মানে সীমাহীন শূন্যত যিমান বতাহ আছে বতাহ আমি হিচাপ কৰিব নোৱাৰো কিমান আছে কব নোৱাৰো গতিকে এই সংলাপখিনিয়ে মানুহৰ মন চুই যায় মায়াব আৰু ৰূপালীমৰ দৰে মণিমুগ্ধৰ মুখতো আমি অনেক কাব্যিক উক্তি আমি দেখিবলৈ পাওঁ আৰু সেইবোৰৰ কাব্যিক কল্পনা অনুভূতিয়ে নাটকখনক কাব্যিকতাৰ দিশত অধিক গুণশীল কৰি তুলিছে আৰু ৰূপালীমৰ ৰূপলাৱণ্যৰ প্ৰতি লোভাকৃষ্ট মণিমুগ্ধই কৈছিল কি সুন্দৰ ৰূপালীম কেনে কোমল তাইৰ মাংসপেশীবোৰ কেনে গোলাপৰ পাহিৰ দৰে নিমজ তাইৰ গাৰ গাৰ ছাল বিদ্যাধৰীসকলে বজোৱা সুন্দৰ সুগী ভাগ মোৰ প্ৰাণ বাসনাৰ ৰঙা গোলাপ এপাহ এপাহকৈ ফুলি উঠক তাৰ তীব্ৰ সুৰভীৰ মাদকতাত মই মতলীয়া হৈ ৰূপালী মোক দুগুণ সুন্দৰী দেখো আৰু মোক আনি দিয়া মিচিৰি হাচিচ তাৰ অলপ সেৱন কৰি সকলোকে সপোনৰ মায়াবী সুধাললৈ লৈ যাওঁ কিমান কাব্যিকতাৰে পৰিপূৰ্ণ এই সংলাপ শুনিলেই মন প্ৰাণ ভৰি যায় এনেধৰণৰ ভাৱঘন আৰু অনুভূতি প্ৰৱণ সংলাপেৰে ৰূপালীম নাটকখন উপচি আছে সাতটা অংকত বিভক্ত এই ৰূপালীম নাটকৰ প্ৰতিটো অংকৰে সংলাপবোৰ যদি আমি পৰ্যালোচনা কৰোঁ দেখিবলৈ পাওঁ সকলোবোৰ সংলাপতে আমি এটা কাব্যিক আবেদন অনুভৱ কৰোঁ গতিকে গীতৰ আমি ৰূপালীম নাটকত আৰু এটা বস্তু দেখোঁ সংলাপ আছে পৰিৱেশ আছে তাৰ মাজতো আমি এটা বস্তু দেখোঁ সেইটো হৈছে গীতৰ প্ৰাধান্যতা আমি প্ৰথম অংকতেই আমি গীতৰ প্ৰাধান্য দেখিবলৈ পাইছোঁ আৰু তাৰ মাজে মাজে আমি গীত দেখিবলৈ পাইছোঁ গতিকে গীতিধৰ্মী গীতৰ কাব্যিক ধৰ্মীতা বহু পৰিমাণে ৰোমান্টিক হয় আৰু সেই ৰোমান্টিক আৱেষ্টনীৰ মাজতে পৰিৱেশৰ মাজতে গীতসমূহ পৰিৱেশন কৰায় নাটকখনৰ যি কাব্যিক আৰু কবিত্বময় পৰিৱেশ সেই পবিত্ৰময় পৰিৱেশটোক উজ্বলাই তোলাত জ্যোতিপ্ৰসাদ আগৰৱালাই কৃতজ্ঞতা লাভ কৰিছে এই নাটকসমূহ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰূপালীম নাটকখন আমি পুৰণিৰ ভেটিত রচনা করা নতুন নাটক বলে কব পারো এখন কাল্পনিক নাটক শেক্সপিয়ার ইবসেন
মেটারলিংকর নাটকর ভাবধর্মী রূপালীন নাটকে পাশ্চাত্যর বিশিষ্ট নাট্য বৈশিষ্ট্যর সত্যি সমধর্মিতা রক্ষা করেছে বলে কোয়া হয়। যদিও রূপালীন নাটক কিন্তু জ্যোতিপ্রসাদ আগরওয়ালার মৌলিক সৃষ্টি। রূপালীন নাটকত পড়ু নপড়ুক মেটারলিংকর মুন্না ভান্নার ছাঁ পড়া বলে কোয়াহে হয়েছে, কিন্তু ই সম্পূর্ণ নহয়। কোনো এজন লেখকর ছাঁ পড়াটো স্বাভাবিক কথা, কিন্তু নাট্যকারে নিজস্ব মৌলিকতাৰে রূপালীন নাটকখনক তেওঁ কাল্পনিক চিন্তাধারার কাহিনীরে তেওঁ সুন্দর আৰু সবল হিচাপে কাব্যিক পরিবেশ বর্ণনার কথাই কোৱা, গীতিমুখরতার কথাই কোৱা, চরিত্র চিত্রণের কথাই কোৱা, গোটেই দিশবোৰ সকলো ফালে জ্যোতিপ্রসাদ আগরওয়ালায় উজ্জ্বল রূপত পরিবেশন করে এই নাটকখনক তেওঁর এখন শ্রেষ্ঠ নাটক বলে প্রতিপন্ন করা সফল হয়েছে। গতিকে আমি রূপালীন নাটক সম্পর্কে এইখিনি পঢ়িলেই মই ভাবো যথেষ্ট হব। আর মই তিনটা ভিডিও ইতিমধ্যে দিছো, তোমালোকে চাইছানে নাই? চাইছানে রীতা? চাইছা ন? সেইকেইটা অলপ মন দি শুনিবা। আৰু প্ৰথম ভিডিঅ'টোত মই আধুনিক নাটকৰ যিটো পৰম্পৰাৰ ওপৰত নাটকৰ ধাৰাটোৰ ওপৰত কৈছোঁ, সেইখিনি কথা অলপ মন দি শুনিলে তোমালোকে সেই কথাখিনিৰ পৰা বহু প্ৰশ্নই তাত পাবা। আৰু মই তোমালোকক হোৱাটছএপত কিছুমান ৰিডিং মেটেৰিয়েলছো দিছোঁ। পাইছা চাগৈ? পাইছানে? পাইছা ন? আৰু মই বাকী যোৱা কালিৰ পৰা যিখিনি মই আলোচনা কৰিছো, মই সম্ভৱ হলে বাৰু তাৰো মানে মই হেৰি দিম, ৰিডিং মেটেৰিয়েলছ খিনি অলপ দিম। তোমালোকে গোটেইখিনি তন্নতন্নকে পঢ়িবা। মই ভাবো এইখিনি পঢ়িলে তোমালোকে ৰূপালীন নাটকৰ পৰা যিকোনো অহা প্ৰশ্নই উত্তৰ কৰিব পাৰিবা। তোমালোকে নাটকখনত গোটেইখিনি চৰিত্ৰই তোমালোকৰ চকুত জল জল পটকৈ আছে, যদিও তোমালোকৰ কিন্তু এটা চৰিত্ৰ তোমালোকৰ চকুত নপৰে। সেই চৰিত্ৰটো কি বাৰু? ৰিমু। ৰিমু ৰিম নহয়, ৰিমু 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 ৰিমু। গতিকে ৰিমু চৰিত্ৰটো চমুটোকা আহে কিন্তু, আৰু ৰিমু চৰিত্ৰটোৱে নাটকখনত কিয় গুৰুত্ব পাইছে সেই কথাটো তোমালোকে জানিব লাগিব। কাৰণ ৰিমু চৰিত্ৰৰ সম্পৰ্কে মই আলোচনা কৰোঁতে কৈছো যে ৰিমুৰ যিটো মানসিকতা, আচলতে সেই মানসিকতাটো হ'ব লাগিছিল কাৰ? ৰজাৰ, নহয় জানো? কাৰণ এটা সাধাৰণ ৰুকুমী ডেকাই নিজৰ কথা বাদ দিছে, পাহৰিছে, তাক মুক্তি লাগে কিয়? সি ৰাইজৰ মাজলৈ যাব, ৰুকুমী ৰুকুমী ৰাজৰ জনসাধাৰণৰ মাজত গৈ সেই ৰুকুমী জনসাধাৰণৰ লগত থাকি সুখ দুখৰ ভাগ ল'ব। গতিকে সি নিজক বচাব পাৰিলেহেঁতেন, যে লুকাই থাকি জাৰণীৰ মাজত ৰজাৰ লগত থাকি তাৰ নিজৰ প্ৰাণ বচাব পাৰিলেহেঁতেন, কিন্তু তেনেকুৱা প্ৰাণ তাক নেলাগে। সি ৰাইজৰ মাজত প্ৰাণ বিসৰ্জন দি সি আত্মসন্তুষ্টি লাভ কৰিব। ইয়াতকৈ আৰু মহৎ ত্যাগ কিবা আছে নেকি? গতিকে ৰিমুৰ চৰিত্ৰটো সেইফালৰ পৰা এটা উজ্জ্বল চৰিত্ৰ। নাটকখনৰ মাজত খন্তেক সময়ৰ বাবে উপস্থিত হৈও ৰিমু চৰিত্ৰই নাটকখনৰ দৰ্শক পাঠকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সমৰ্থ হৈছে। গতিকে আমি প্ৰতিটো চৰিত্ৰই আমি তোমালোকে চোৱা, আমি আৰম্ভণিৰ পৰা পাওঁ মায়াব আৰু জুনাভা আৰু ৰুকুমী গাভৰু ৰূপালীম, সহজ সৰল নহয় জানো? একেবাৰে সহজ সৰল চৰিত্ৰ, কিন্তু তেওঁলোকৰ মাজত থকা নৈতিক আদৰ্শ, তেওঁলোকৰ মাজত থকা যি সঁচা ভালপোৱা, এই সকলোবিলাক কিন্তু ধন সম্পত্তি ঐশ্বৰ্য বিভূতি সকলোৰে পৰা উদ্ধত। কাৰণ জোনাভাই বহু টকা লৈ ৰূপালীমক মণিমুগ্ধ স্বইচ্ছাই সমৰ্পণ কৰিব পাৰিলেহেঁতেন, কাৰণ ৰূপালীমৰ শৰীৰৰ জোখাৰে সোণ দিম বুলি কৈছিল। ৰূপালীমহতৰ জোনাভাৰ ঘৰখনক ৰাজকীয় মৰ্যাদাৰে সজাই তুলিম বুলি কৈছিল, কিন্তু জোনাভাই কিন্তু সেইবোৰলৈ লোভ কৰা নাছিল। গতিকে তাক লাগে নিজৰ কন্যাৰ সতীত্ব ৰক্ষাৰ
কথা গতিকে চোৱা এইফালৰ পৰা আমি চালে জুনাফা চৰিত্ৰটো এটা মহৎ চৰিত্ৰ মায়াবা চৰিত্ৰটো মহৎ প্ৰেম আৰু ভালপোৱাৰ সঁচা আছে কিন্তু মায়াবা চৰিত্ৰটোক আমি দুৰ্বল ৰূপত আমি দেখিবলৈ পাইছোঁ সি প্ৰতিবাদ কৰিব নোৱাৰে তাৰ বুকুত এবুকু মৰম আছে কিন্তু প্ৰতিবাদ নাই কাৰণ মণিমুগ্ধৰ লগত সি প্ৰতিবাদ কৰিব পৰা নাই শেষ মুহূৰ্ততো আমি দেখিছোঁ যেতিয়া ইতিভেনে ৰূপালীমক জুইত পুৰি মাৰিবলৈ ওলাইছে তেতিয়া মায়াবে কোনো প্ৰতিবাদ কৰা নাই পাৰিলেহেঁতেন প্ৰতিবাদ কৰিবলৈ কাৰণ ৰূপালীমে কিন্তু নিজৰ সতীত্ব অক্ষুণ্ণ ৰাখিয়ে মণিমুগ্ধৰ হাতৰ পৰা মুক্ত হৈ আহিছিল এই কথাখিনি জানিবলৈ ইচ্ছা নকৰিলে এই কথাখিনি যদি মায়াবয় প্ৰতিপন্ন কৰিব পাৰিলেহেঁতেন হয়তো ৰূপালীমে মৃত্যু খাপতিব লগা নহ'লহেঁতেন তেতিয়া হয়তো ইতিভেনে নিজৰ সেই ঈৰ্ষাজনিত স্বাৰ্থ পূৰাব নোৱাৰিলেহেঁতেন গতিকে আমি মায়াব জুনাফা ৰূপালীম কোনোটো চৰিত্ৰকে আমি কম বুলি ক'ব নোৱাৰোঁ আৰু ইতিভেন গতানুগতিক চৰিত্ৰৰ এটা বিপৰীত চৰিত্ৰ সহজ সৰল নাৰীৰ পৰিৱৰ্তে ইতিভেনৰ চৰিত্ৰত আমি দেখা পাওঁ কি তাই এগৰাকী ঈৰ্ষান্বিত নাৰী কাৰণ মণিমুগ্ধৰ লগত তাইৰ বিয়া ঠিক হৈ আছে অথচ মণিমুগ্ধই ৰূপালীমৰ ৰূপত মুগ্ধ কোনো তিৰোতাই নিজৰ স্বামীয়ে অন্য তিৰোতাৰ সংস্পৰ্শলৈ অহাটো সহ্য কৰিব নোৱাৰে সেইটো আমি ইতিভেনৰ চৰিত্ৰত দেখা পাইছো আৰু তাই এজনী সাহসী তাই স্বদেশ প্ৰেম থকা ছোৱালী এইটোও কিন্তু নিঃসন্দেহে সত্য কাৰণ সাহস নাথাকিলে মণিমুগ্ধৰ বিৰুদ্ধে যুদ্ধ ঘোষণা নকৰে বা তাই স্বদেশ প্ৰেম নাথাকিলে এফালে ৰুকুমী গাভৰুৰ সতীত্ব হৰণ কৰা মণিমুগ্ধক শাস্তি দিয়াৰ যিটো বাসনা সেই বাসনাৰ লগত ঈৰ্ষা এই গোটেইখিনি লগ হৈ আচলতে ইতিভেনৰ চৰিত্ৰটো এটা জটিল চৰিত্ৰলৈ পৰিৱৰ্তিত হৈছে আৰু মণিমুগ্ধ ৰাজকীয় শাসন ৰাজকীয় যি শক্তি সেই শক্তিৰে এজন শক্তিমত্ত ৰজা সি যি ইচ্ছা তাকে কৰিব পাৰে যিমান সুন্দৰ বস্তু আছে গোটেই বস্তু তেওঁৰ উপভোগৰ বস্তু গতিকে ৰূপালীমৰ ৰূপসোধা যদি সি পান কৰিব নোৱাৰে তেতিয়াহ'লে তাৰ ৰজা হোৱাৰ সাৰ্থকতাই বা ক'ত এই অহংকাৰ মণিমুগ্ধৰ আছে কিন্তু আমি মানে শেষৰ ফাললৈ আমি দেখিবলৈ পাইছো যেতিয়া ৰুকুমী ৰাজ্য জুনাফা মায়াব ইতিভেন আদিৰ জীৱনৰ বিনিময়ত ৰূপালীমে নিজকে মণিমুগ্ধৰ চুক্তিত মান্তি হৈছিল ওৰেটো ৰাতি মণিমুগ্ধই ৰূপালীমৰ সোধা পান কৰিবৰ কাৰণে অপেক্ষা কৰি আছিল কিন্তু আমি তাৰ মাজতো মণিমুগ্ধৰ চৰিত্ৰত এটা বিশেষত্ব দেখো আমি ধন্যবাদ দিব লাগিব কাৰণ শক্তি থাকোঁতেও কিন্তু জোৰকে তেওঁ মণি ৰূপালীমৰ পৰা একো আশা কৰা নাছিল অপেক্ষা কৰিছিল ৰূপালীমে আহি স্বেচ্ছাই তেওঁক সমৰ্পণ কৰক এনেকে অপেক্ষা কৰোঁতে কৰোঁতে ৰাতিপুৱাবৰ সময়ত এগৰাকী লিগিৰি আহিল সুধিলে ৰাতি কিমান হ'ল আৰু লিগিৰিজনীয়ে ক'লে পোহৰ হ'ল ৰাতি পুৱাল পোহৰ হ'ল মানে মণিমুগ্ধৰ ভিতৰত থকা অত্যাচাৰী সাহস বা নাৰী লুলুপু দৃষ্টিৰ মানসিকতাখিনি নিঃশেষ হৈ মণিমুগ্ধৰ আত্মিক মুক্তি লাভ কৰিলে তাৰ উপলব্ধি হ'ল জোৰকে প্ৰেম আদায় কৰা বস্তু নহয় গতিকে ৰূপালীমক ক'লে যে ৰূপালীম তুমি এতিয়া তুমি যোৱাগৈ তোমাক মই মুক্তি দিলো এইখিনিতে মণিমুগ্ধৰ চৰিত্ৰটোক আমি যি মাত্ৰা দিব লাগে সেই মাত্ৰা প্ৰদান কৰিবলৈ আমি সক্ষম কাৰণ সি অহংকাৰী হৈও কিন্তু শেষত হাৰ মানিবলৈ বাধ্য হৈছে পোহৰ হোৱা ঘটনাই তাৰ আত্মিক অনুভূতিক পোহৰাই তুলিছে গতিকে সকলো দিশ সামৰি আমি শেষত এটা কথা ক'ব পাৰোঁ যে ৰূপালীম নাটকখন সকলো দিশৰ ফালৰ পৰাই জ্যোতিপ্ৰসাদ আগৰৱালাৰ এখন শ্ৰেষ্ঠ নাটক আৰু এখন উল্লেখযোগ্য নাটক আৰু নাট্যকাৰৰ সাফল্যও ইয়াতেই ঠিক আছে বুজি পাইছা মেম গতিকে
এইখিনি কথা তোমালোকে যদি ভালকে অনুধাৱন কৰা, মই ভাবো ৰূপালীন নাটকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ তোমালোকৰ একো অসুবিধাই নহব। কাৰণ এইখন এখন ৰোমান্টিক আধুনিক কবিতা নহয় জানো। ইয়াত ৰোমান্টিক আৱেশৰ মাজত, পৰিৱেশৰ মাজত ইয়াত কল্পনা, কল্পনাক ৰূপ দিছে, ইয়াক চৰিত্ৰক ৰূপ দিছে, ইয়াক সংলাপক ৰূপ দিছে। গতিকে ইয়াত বিভিন্ন মানুহৰ বিভিন্ন মানসিকতাক ৰূপ দিছে। গতিকে এই গোটেইখিনিৰে আমি নিজৰ মনত ৰাখি প্ৰতিটো চৰিত্ৰ অংকন কৰিবৰ ক্ষেত্ৰত আমাৰ সুবিধা হ'ব। গতিকে যদি তোমালোকৰ তুলনা আহে কেতিয়াবা ৰূপালীম আৰু ইতিভেনৰ তুলনামূলক আলোচনা কৰিবলৈ আহে, কেতিয়াবা মায়াব ইতিভেনৰ তুলনামূলক আলোচনা কৰিবলৈও কিন্তু আহে। এই দুটা কিন্তু মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এটা কাল্পনিক নাটক হিচাপে এই নাটকখনৰ পৰ্যালোচনা এটা কৰিবলৈ আহে। কেতিয়াবা তোমালোকৰ সংলাপৰ ক্ষেত্ৰত ঋজুপ্ৰসাদ আগৰৱালাই কিমান সাৰ্থকতা লাভ কৰিছে, বা কবিত্বময় পৰিৱেশৰ ক্ষেত্ৰত কিমান সাৰ্থকতা লাভ কৰিছে, এই কথাখিনি তোমালোকে এই সংলাপবোৰৰ মাজেৰে বা পৰিৱেশবোৰৰ মাজেৰে বুজাই দিবলৈ চেষ্টা কৰিলে নিশ্চয় প্ৰকৃত উত্তৰটো হ'ব আৰু তোমালোকে নম্বৰ পোৱাত সহায়ক হ'ব। ঠিক আছে, ঠিক আছে, আজিলৈ সামৰো। মই কালিলৈ চাগে এইটো সময়তে মই এটা ক্লাছ ল'ম। তোমালোকৰতো এতিয়া 60%হে কোৰ্চ কৰিব লাগে, গম পাইছা নিশ্চয়। তোমালোকৰ প্ৰথম পেপাৰখনৰ তিনিটা গোট পঢ়িলেই হ'ব। তিনিটা গোট মানে অসমীয়া আধুনিক অসমীয়া নাটকৰ ধাৰাটো, আৰু দ্বিতীয়তে ৰূপালী নাটকখন, আৰু হৈছে মণিৰাম দেৱান নাটকখন। এতিয়া তোমালোকে, মই যিকেইটা মানে ৰিডিং মেটেৰিয়েল তোমালোকলৈ দিছো অসমীয়া আধুনিক অসমীয়া নাটকৰ ধাৰা সম্পৰ্কে, সেইটো যদি তন্ন তন্নকে পঢ়া, তাৰপৰা কিন্তু তোমালোকৰ সৰু সৰু কুৱেশ্যন আহে দেই। নাট্যকাৰসকলৰ নাটকৰ নাম দি ক'ব যে কাৰ নাটক, আৰু কেতিয়াবা নাট্যকাৰৰ নাম দি ক'ব তেওঁৰ দুখন নাটকৰ নাম লিখা। গতিকে তোমালোকে এইখিনি থৰ পঢ়ি তোমালোকে নাট্যকাৰ আৰু নাটক এখন বহীত সুকীয়াকে লিখি উলিয়াই ল'বা, আৰু চনকেইটা কিমান চনত প্ৰকাশ হৈছে এই চনকেইটা তোমালোকে উলিয়াবা, আৰু তোমালোকে কম পৰিমাণে হ'লেও জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰিচয়টো, আৰু নাট্যকাৰ হিচাপে তেওঁৰ যদি পৰিচয় আহে তেতিয়াহ'লে তেওঁৰ জীৱনৰ জন্ম ক'ত, তেওঁ মৃত্যু কেতিয়া হৈছিল, তেওঁ মাক দেউতাক কোন, তেওঁ কেনেকে শিক্ষা গ্ৰহণ কৰিছিল, এইখিনি কথাৰ উপৰিও তোমালোকে তেওঁৰ এই নাটক কেইখন, মই যিকেইখন নাটক ক'লো, তোমাৰ শোণিতকুঁৱৰী নাটক, কাৰেঙৰ ডিঙিৰি নাটক, লভিতা নাটক, ৰূপালীম নাটক, তাৰপিছতে তোমাৰ গীতিনাট্য এখন আছে, আৰু এখন নাটক আছে, মই এই মুহূৰ্তত নামটো মনলৈ অহা নাই। গতিকে এই গোটেই নাটককেইখনৰ অলপ অলপ কমকে চমুকে তোমালোকে বিৱৰণ দিলে 10 মাৰ্কৰ কাৰণে উত্তৰটো তোমালোকৰ ঠিক হ'ব। গতিকে তেনেকে এটা প্ৰশ্নৰ উত্তৰ তোমালোকে যুগুতাই ৰাখিবা পৰীক্ষাৰ কাৰণে। আৰু তোমালোকলৈ শুভেচ্ছা থাকিল এই দুই ইউনিটৰ পৰা যাতে তোমালোকৰ 1 মাৰ্কো কাটিবলগীয়া নহয়, তোমালোকে নিশ্চয় পাৰিবা, অকণো ভয় কৰিব নালাগে। খালি তোমালোকে পঢ়িবা, কিন্তু মেইন বুকখন পঢ়িবা। ৰূপালী নাটকখন আছে নাই তোমালোকৰ? নাটকখন আছেনে? আছে মেম, আছে। একদম আৰম্ভণিৰ পৰা, মানে পাতনিৰ পৰা শেষলৈকে তন্ন তন্নকে পঢ়িবা। কাৰণ কেতিয়াবা কি হয়, কিছুমান সংলাপ উদ্ধৃত কৰি দি কোনে কেতিয়া কাক কৈছিল বুজাই লিখিবলৈ আহে। গতিকে এই কোনে কেতিয়া কাক কৈছিল এইটো বস্তু তোমালোকে নাটকখন যদি নপঢ়া তেতিয়াহ'লে উত্তৰ কৰিব নোৱাৰিবা। তোমালোকে যি সহায়ক গ্ৰন্থ পঢ়া তাত কিন্তু সম্পূৰ্ণবিলাক খুটি নাটি মাৰি নাথাকে। গতিকে মেইন বুক, তোমালোকৰ মেইন বুকখন পঢ়িবাই, কিন্তু মই তোমালোকক সুধিম কিন্তু ইয়াৰ পিছত মই পঢ়িছা নে নাই, হা? ঠিক আছে, হ'ব। আজিলে সামৰিছো, হ'ব মেম, থেংক ইউ মেম, অ'কে।